মিড-18 চাই আছে আপুনি। পুনৰ আমেথিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে। বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰিয়ংকা গান্ধীয়ে। অহা লোকসভা নিৰ্বাচনত আমেথি সমষ্টিত পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে। এই কথা ঘোষণা কৰিছে উত্তৰ প্ৰদেশ কংগ্ৰেছ সভাপতি অজয় ৰায়ে। উল্লেখ কৰি থম যে 2019 নিৰ্বাচনত আমেথিত বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী। 55,000 অধিক ভোটত প্ৰথমবাৰৰ বাবে আমেথিত পৰাজয় স্বীকাৰ কৰিছিল কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীৰ দৰে হেভি ৱেইট প্ৰাৰ্থীক পৰাস্ত কৰাৰ সুবাদতে মোদী চৰকাৰত গুৰুত্বপূৰ্ণ দপ্তৰ লাভ কৰিছিল অভিনয়ৰ পৰা ৰাজনীতিলৈ অহা স্মৃতি ইৰাণীয়ে। অৱশ্যে 2019 আমেথিত ৰাহুল গান্ধী পৰাস্ত হলেও কেৰালাৰ ৱাইনাৰ্ড সমষ্টিৰ পৰা লোকসভালৈ নিৰ্বাচিত হৈছিল ৰাহুল গান্ধী। আকৌ এবাৰ উল্লেখ কৰিম, মোদী উপাধি বিতৰ্কত সোমাই পৰাৰ ৰাহুল গান্ধীয়ে 2024 নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পথ ৰুদ্ধ হোৱা বুলি সকলোৱে ভাবিছিল, কিয়নো মানহানিৰ গোচৰত অভিযুক্ত হৈ ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুওৱাৰ লগতে ছবছৰলৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰো যোগ্যতা হেৰুৱাইছিল। কিন্তু উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত ৰাহুলে পুনৰ সাংসদ পদ ঘূৰাই পালে। সেয়েহে 2024 পুনৰ ৰাহুল গান্ধীয়ে আমেথিত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ঘোষণা কৰিছে উত্তৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি অজয় ৰায়ে। অৱশ্যে এইবাৰ ৰাহুলৰ বিৰুদ্ধে আমেথিত স্মৃতি ইৰাণী নে বিজেপিৰ আন নেতাই প্ৰতিদ্বন্দ্বিতা কৰিব সেয়াহে স্পষ্ট হোৱা নাই। আনফালে বাৰাণসীত প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে বুলি ঘোষণা কৰিছে অজয় ৰায়ে। বিগত লোকসভা নিৰ্বাচনত অজয় ৰায়ক পৰাস্ত কৰি বৃহৎ মাৰ্জিনত লোকসভালৈ নিৰ্বাচিত হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। যোৱাবাৰে বাৰাণসীত প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত লৈছিল, কিন্তু শেষ মুহূৰ্তত অজয় ৰায়ক বাৰাণসীত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছিল। অহা নিৰ্বাচনত যদি বাৰাণসীত বিজেপিৰ প্ৰাৰ্থী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হয় আৰু কংগ্ৰেছেও যদি প্ৰিয়ংকা গান্ধীকে প্ৰাৰ্থিত্ব দিয়ে, তেনেহ'লে দেশবাসীয়ে হাই ভল্টেজ নিৰ্বাচনী ৰণ এখন নিশ্চয় বাৰাণসীত দেখা পাব। বিগত 15 দিন